সম্প্ৰতি মানুহৰ দুচকুৰ শব্দৰ অভিধানৰ পৰা যেন ক্ৰমশঃ স্তিমিত হ'ব ধৰিছে কিছুমান শব্দৰ উজ্জ্বলতা, যি শব্দ এসময়ত আঁউসীৰ এন্ধাৰতো আছিল জল পটপট, যি শব্দ এসময়ত মাটিতেলৰ চাকিৰ পোহৰতো আছিল উজ্জ্বল স্পষ্ট, সেই শব্দ আজি বিজুলী বাতিৰ তীব্ৰ পোহৰতো হাই পাৱাৰৰ চশমা পিন্ধিও পঢ়িব নোৱাৰি, অনুজ্জ্বল অস্পষ্ট, যি শব্দই কঢ়িয়াই সৃষ্টিৰ ভ্ৰূণ, জীৱনৰ সঞ্জীৱনী, যি শব্দই বান্ধিব পাৰে দুটি মন, দুটি তন, দুটি গ্ৰাম, দুটি জাতি, সেই শব্দ আজি ৰিপুৰ ধূলিৰে ধূসৰিত ধুঁৱলী, যাৰ বাবে সম্প্ৰতি মই বাতিল কৰিব লগা হৈছে মোৰ বাছ, ৰেল, আকাশীযানৰ বহু যাত্ৰা, প্ৰাতঃ ভ্ৰমণ, সান্ধ্য ভ্ৰমণ, বাতিল কৰিব লগা হৈছে বহু মেল মিটিং, বিয়া সবাহ, আড্ডা, স্বেচ্ছাৱসৰ লৈছোঁ মোৰ বহু পুৰণি অভ্যাসৰ পৰা, নগ'লে নোহোৱা বাবে গৈছোঁ বজাৰলৈ, লগতে গৈছে ভয়, অফিচ কাছাৰী, হস্পিটেল, আনকি আপোন ঘৰখনতো ভয়ে মোৰ লগ নেৰে, প্ৰতিপল সন্ত্ৰস্ত কৰি ৰাখে বুকুৰ হুইচেল বজাই, কাৰণ আজি কোনো সহযাত্ৰীৰ চাৱনীয়ে মোক দিব নোৱাৰে সেই শব্দৰ আশ্বাস, কোনো বাতৰুৱা নিথৰুৱা, চিনাকি অচিনাকি, বন্ধু বান্ধৱ, আনকি আত্মীয় স্বজনৰ দুচকুতো পঢ়িব পৰা নাযায় সেই শব্দ ধূসৰ অস্পষ্ট, আৰু এনেকৈ যদি এদিন সম্পূৰ্ণ নিষ্প্ৰভ হৈ যায় সেই শব্দ, নানামিবনে চৌদিশে দুখৰ অমানিশা, থাকিবনে বুকুৱে বুকুৱে সুখৰ সেউজীয়া, ফুল, পখিলা, গান, কবিতা, থাকিবনে মানৱৰ জীৱ শ্ৰেষ্ঠতা, সম্প্ৰতি মানুহৰ দুচকুৰ শব্দৰ অভিধানৰ পৰা যেন